এৰাবাৰীত পৰিণত শিৱসাগৰ নাজিৰা ৰেলৱে ষ্টেচন। এবছৰে ৰোৱা নাই কোনো ৰেল, দিন হাজিৰা কৰিব লগা হৈছে ষ্টেচনত দোকান দি জীৱিকা নিৰ্বাহ কৰা দোকানী। কৰোণাকালতে বন্ধ হৈ পৰা যাত্ৰীবাহী ৰেলৰ চলাচল বৰ্তমানেও খুলি নিদিয়াৰ পৰিপ্ৰেক্ষিতত নাজিৰা ৰেলৱে ষ্টেচন সম্প্ৰতি এৰাবাৰীত পৰিণত হৈছে। মাত্ৰ 4খন যাত্ৰীবাহী ৰেলৰ ষ্টপেজ থকা ষ্টেচনটোত বিগত 1 বছৰে কোনো ৰেল ৰোৱা নাই, কিয়নো ৰাইজত এতিয়াও যাত্ৰীবাহী ৰেলৰ চলাচল মুকলি কৰা হোৱা নাই। তেনে ক্ষেত্ৰত যাত্ৰীসকলৰ লগতে ব্যৱসায়ীসকল ব্যাপক সমস্যাৰ সন্মুখীন হৈছে। বহুত দিগদাৰ হৈ আছে আমাৰ। এতিয়া ক'ৰবাত যাবলৈ হ'লেও মানে বেপাৰ বাণিজ্য হওক, তাৰপৰা মানুহবিলাকৰ চাকৰিয়াল যিবোৰ আছিলে সেইবোৰ মানে এতিয়া মানে ক'বলৈ গ'লে ইয়াত বহুত দিগদাৰ হৈছে। বহুত মানে মানুহৰ মানে যোৱাটো কষ্ট বহুত হৈছে। মানে চাকৰিয়াল মানুহৰ বহুত দূৰলৈ যাব লাগে, এতিয়া তিনিচুকীয়া যাব লাগে, কিছুমানৰ নামৰূপ যাব লাগে, ডিব্ৰুগড় যাব লাগে, সেইবিলাক চাকৰিয়ালৰ মানে অকণমান দিগদাৰ হৈ যায়। অহা যোৱাৰ ক্ষেত্ৰতো মানে বহুত দিগদাৰ হৈছে। আমাক যাতে ট্ৰেইনখন মানে আমাক দিব লাগে ট্ৰেইনখন, আমি চৰকাৰক সেইটোৱে আমি অনুৰোধ কৰিছোঁ যে আমাক ট্ৰেইন লাগে। উক্ত ষ্টেচনৰ সন্মুখত দোকান দি নিজৰ পৰিয়াল পোহপাল দি আহিছিল বহুকেইজনে। বৰ্তমান তেওঁলোকৰ জীৱিকাৰ পথ সলনি কৰি দিন হাজিৰা কৰিব লগা অৱস্থা হৈছেগৈ। এতিয়া প্ৰশ্ন হয়, ৰেলেৰে অহা যোৱা কৰা যাত্ৰীসকলৰ লগতে স্থানীয় ব্যৱসায়ীসকলৰ সুবিধাৰ্থে চৰকাৰৰ তৰফৰ পৰা এইসমূহ ৰেলৰ চলাচল কেতিয়া আৰম্ভ কৰিব, সেয়া সময়তহে লক্ষণীয় হ'ব। সমস্যা মানে বহুতেই মানে কষ্ট হৈছে আৰু, এয়া এইটো কষ্ট মানে ক'ব নোৱাৰা কষ্ট হৈছে আজি 1 বছৰ ধৰিয়ে। যেই নেকি মই দোকানখন দি পিনি যেতিয়া খাই আছিলোঁ, সেইটো মোৰ খোৱাটো বন্ধ হৈ গ'ল। দিন হাজিৰা কৰি আনো পাওঁ কেইটকা, এতিয়া ল'ৰা ছোৱালীকে খুৱাম নে দিম নে, এতিয়া দোকানখনৰ মোৰ অৱস্থা চোৱা কি হৈ গৈছে। আৰু মই যে দিওঁ চব ৰাইজেই জানে, সেইটো কাৰণে যেনে তেনে যে চৰকাৰলৈ আবেদন কৰিছোঁ যে 2খন ট্ৰেইন আমাক দিয়ক। আৰু ষ্টেচনটো এৰা পৰা হৈ গৈছে, পাব্লিকৰো দিগদাৰ হৈ গৈছে, ইমান কষ্ট হৈছে, গাড়ী ভাড়া বেছি হৈ গৈছে, সেইটো কাৰণে আমি 2খন অনুৰোধ কৰিছোঁ, 2খন ট্ৰেইন আমাক দিয়ক মুঠতে। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰুৱা, ৰিপৰ্ট এনিটাইম 24।